মাজুলী চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। নামনি গেজেৰাৰ এনআই সুকত তিনি কোভিড পজিটিভ ৰোগীয়ে পলায়ন কৰিছে। কোভিড পজিটিভ চিনাক্ত হোৱাৰ পিছতে পলায়ন কৰিছে শিক্ষক অজিত মিলি, গকুল মিলি আৰু মঞ্জু মিলিয়ে। তিনি কোভিড ৰোগীক বিচাৰি অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে। শিক্ষক অজিত মিলিৰ পত্নীৰ পৰাই কোভিড সংক্ৰমণৰ আশংকা প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। কিছুদিন পূৰ্বে কোভিড পজিটিভ চিনাক্ত হৈছিল তেওঁৰ পত্নী। আনহাতে শিক্ষক হৈও পলায়ন কৰা কাৰ্যই সকলোকে হতচকিত কৰি তুলিছে। আমি পাঁচটা বজাত ইনফৰ্মেশ্যন পাইছিলোঁ কৰোণা পজিটিভ পেচেণ্ট আছে বুলি এখন এন আই চিত গাঁৱত। আমি লগে খবৰ ল'লোঁ, তাৰপিছত আহিলোঁ। অহাৰ পাছত আমি তেতিয়াৰ পৰা ৰৈয়ে আছোঁ আৰু ধৰক পেচেণ্ট তিনিজন পলাতক হৈ দিয়ে। তাৰ আমি উপায় নাপায় আপোনাৰ পুলিচ প্ৰশাসনক খবৰ দিবলগীয়া হ'ল। খবৰ দিয়াৰ পাছতো তেওঁলোক এতিয়া বৰ্তমান সময়লৈকে এতিয়া নাই, এতিয়া তথাপিও ৰ'বলৈ বাধ্য। মেৰাপানীৰ এটা কোভিড কেয়াৰ চেণ্টাৰত ৰোগীৰ জীৱনক লৈ হেতালি খেলিছে স্বাস্থ্য বিভাগে। সন্ধিয়া হ'লে নিৰ্জন ঠাইত অৱস্থিত কোভিড কেয়াৰ চেণ্টাৰটোত বাহিৰৰ পৰা তলা ওলোমাই নোহোৱা হয় দায়িত্বত থকা লোক। চিকিৎসাৰ কথাটো বাদেই এটা পৰিত্যক্ত ভৱনত উৰে নিশা ভয় শংকাৰ মাজেৰে দিন কটাবলগীয়া হৈছে এইসকল ৰোগীয়ে। মেৰাপানীৰ গমাৰিগুৰি উন্নয়ন খণ্ডৰ সমীপৰ বহুমুখী প্ৰকল্প গৃহত শেহতীয়াকৈ স্থাপন কৰা কোভিড কেয়াৰ চেণ্টাৰটোত বৰ্তমানলৈকে পুৰুষ মহিলা সহিতে 18গৰাকীকৈ ৰোগীক আছুতীয়াকৈ ৰখা হৈছে। ৰোগীসকলৰ ভিতৰত দুটি কণমানি শিশুও আছে। কিন্তু শুকুৰবাৰে নিশা এগৰাকী ৰোগীক মৃত্যুঞ্জয় এম্বুলেঞ্চৰ জৰিয়তে কেন্দ্ৰটোলৈ অনাৰ সময়তে ধৰা পৰিল কেন্দ্ৰটোৰ দায়িত্বত থকা লোকসকলৰ চৰম গাফিলতি। মৃত্যুঞ্জয় কৰ্মীসকলে ৰোগীগৰাকীক গতাবলৈ কেন্দ্ৰটোত নাপালে এগৰাকীও বিভাগীয় লোকক পৰিৱৰ্তে প্ৰত্যক্ষ কৰা গ'ল কেন্দ্ৰটোৰ মূল দুৱাৰত এটা তলা ওলমাই চাবিপাত আঁৰি থোৱা আছিল বাহিৰৰ এটা বাঁহৰ খুঁটাত। অৱশেষত কোনো লোকক বিচাৰি নাপাই আন ঠাইলৈ ৰোগীগৰাকীক লৈ যাবলগীয়া হয়। কোভিড ৰোগীসকলৰ জীৱনক লৈ কৰা এনে লৰা ধেমালি সহজভাৱে ল'ব পৰা নাই স্থানীয় ৰাইজ। কালি পৰহি কলা কালিৰ পৰা মানুহ আছে, কালি কিমান মানুহ আছে? কালি কালি আজিলৈকে 18জনমান আছে বুলি কৈছে। কেঁচুৱাও আছে নেকি? কেঁচুৱাও আছে বুলি কৈছে। কিন্তু বাহিৰৰ পৰা তলা মাৰি থোৱা আছে যে? বাহিৰৰ পৰা তলা মৰাটো মোক দায়িত্ব দিয়া নাছিলে চাবিটো। কোনে মাৰিলে তলা? তলা মাৰিলে এইটো আগত কোন আছিলে, এই সীমান্ত গগৈ আৰু কাক কাক দিছিলে জানো? এনেকুৱা এটা মানুহ দায়িত্ব দিয়া আছিলে। ৰাতি মানুহ নাথাকে নেকি? মানুহ ৰাতি আজি নাই থকা, আমি কালি আছিলোঁ বাৰু। ৰাতি যদি পেচেণ্টজনৰ কিবা হয় এইটো আমি মইতো নাজানিম। মমবাতি আছে, অকল সেইটো মমবাতি যোগানটো আছে। স্বাস্থ্য বিভাগৰ কোনো মানুহ নাই ইয়াত? আর তলা মারি থাকে কিছু? হ্যাঁ, তলাটো ইয়াত তলাটো বন্ধ করেছে। আমি ওচরতে আছো, ওচরে দেখেছো। এখানে আজি কি হয়েছে, রাতিপা চাহ দিছে, চাহ দিয়ার পিছত আপনার চাৰে বাৰটালৈকে আপনার একো তেওঁলোকক খাদ্য বস্তু দিয়াহি নাই। রাতি যদি হঠাৎ কিবা এটা কিবা এটা হয়ে যায়, এতিয়া বর্তমান এতিয়ালৈকেতো কোনো ইয়াত জনা হয়নি। এতিয়া সেই নার্স ডক্টর কারণে সেই একটা চেম্বার বনোৱা আছে, তাত কোনো আমি এতিয়া দেখা নাই এতিয়ালৈকে। কালি হোক এতিয়া মানুহ আনি পেলাই কি কারণে ঘুরাই লোক এইটো এতিয়া এটা গেটৰ তলা চাবি নাই, চকীদাৰ নাই ইয়াত।